হেমন্ত তালুকদার অশ্রী কামন নাচিছিলি বহাগ সাতে শুকুয়া মুঠিতে লুকুয়া চেনেহী শিপিনীয়ে বা সাজ কি যে আপনো তোর রাবৈত্যময় আলপাইনে সজালে দুখ কপাল খামুচিয়াকৈ ৰংঘৰৰ কাকৰি স্বৰ্গদেৱৰ পদুলি পাইছিলি ৰাজকীয় মা বিভূতি আহিলে মোকো হমে সমাই এলাগী হোৱাৰ পাইছৌ মা মৌচকে ধৰিব আহতৰ দল নাচিব নেলাগে তাক গোবিন্দ ৰাধা পুৰুষোত্তম সোধা কণ্ঠই লতা শিলত আলে ফুলে মঞ্চ পাতিছে তাক নাচিবিগৈ থাকচোন চিৰপ্ৰবাহ আজিচোন সংকাম ক'ত নাচিব নাচনি অস্তাচললৈ ধাবিত প্ৰাণৰ ফুল ঠোলে কান্দে পেপাই উচুৰে বুকু খাঙে গগনৰ বিলাপত কাবুক কৰিছো ভাইখন উভতিয়া নহ'লে যে শেষ হয় মা হালধি দীঘলটি মাখিয়তি ক'ত ৰাখিম কপৌ কেতেকীৰ সস্তি থাকিব জানো খাহৰি চকে মকাই পাবত গজা অৰ্কেষ্ট্ৰাই কিৰিব যেন লাগে বাপতি সামুন ৰঙালী বিহুতি ধন্যবাদ।